কত আহিল কত গোল আমার রাস্তা ভাল নহল এরা অতুল আহিল অকল গোল পিছে রাস্তার অবস্থা ইয়া কংগ্রেস গোল বিজেপি গোল কেঁচা রাস্তা ভাল নহল আপুনি ঠিকেই শুনিছে সরকার পরিবর্তন হল পিছে পরিবর্তনহে নহল মহানগরীর ক্ষেত্রীর দেউলগুড়ির এই পথছোৱা দিশপুরিয়া বিধায়কর কৃপাত অবস্থা ইয়া অতুল বৰাৰ কৃপালৈ সেই আশা নকৰি নিজেই হাতে কামে লাগিল এওঁলোক সরকারে ডিম ডিম করে রাস্তাটা দিব পৰা নাই আমাৰ গাঁৱৰ মহিলাখিনি গোটেই এক গোট হৈ পিনে নিজৰ ঘাম পচিনা বাহির করে 500 টাকাকে উঠায় তার বিনিময়ে আমি রাস্তাটো বনাইছে তথাপি আমি আজি 15 বছৰ ধৰি কথা বৰ সরকারক কৈ আছো অতুল বৰাক কৈ আছো কিন্তু ওচৰৰ রাস্তাবোৰ সব হল কিন্তু আমাৰ রাস্তাটো হোৱা নাই ন্যাশনেল হাইৱেৰ পৰা মাত্র 200 বা 300 মিটাৰ মান নিলগতে হয় তো আজিলৈকে রাস্তাটো কোনো ব্যৱস্থা নকৰিলে এইবিলাক ক্লিয়ার নাই আৰু সরকারক আমি 15 বছৰ হল আৰু এটা লাহেকে 20 বছৰে সোমাল আজিলৈকে কোনো সা সুবিধা পোৱা নাই ভগা দলং চিনাকি গাঁওখনৰ চানেকি ভগা দলং সরকারৰ উন্নয়নৰ চানেকি আৰু মুখ্যমন্ত্ৰীৰ সমষ্টিৰ উন্নয়নৰ চানেকি এই ভগা দলং মুখ্যমন্ত্ৰীৰ সমষ্টিত বাটপথৰ দুৰৱস্থা এতিয়া মাজুলীবাসীক যাতো ভুগাইছে আৰু এই দলংখনে হৈছে এতিয়া প্ৰায় 10 খনতকৈ অধিক গাঁৱৰ একমাত্ৰ যাতায়াত যোগাযোগৰ ব্যৱস্থা কলাপিন্ধা গোৱালগাঁও পথটোত থকা যি পথ সেই পথটোত এতিয়া এই বাঁহৰ একমাত্ৰ জৰাজীৰ্ণৰ দলংখনে হৈছে যাতায়াত যোগাযোগৰ একমাত্ৰ ভৰসা কৈ কৈজন উৰকে নপৰে গড় কাপ্তানী বিভাগৰ কথা ওদালগুৰিৰ কদমতলা গাঁৱৰ পকী দলং হ'বলৈ লাগিব 3-4 বছৰ পিছে বৰ্তমান যাতায়াতৰ বাবে থকা দলঙৰ দুৰৱস্থা ইয়া এখন হৈছে আমি তাক স্বাগতম জনাইছোঁ যে পকী দলংখন অতি শীঘ্ৰে ভালভাৱে নিৰ্মাণ হ'ব লাগে কিন্তু আচলতে যেতিয়া এখন নদীত এখন পকী দলঙৰ আঁচনি ৰূপায়ণ হয় সেই মুহূৰ্তত কিন্তু সমান্তৰালভাৱে আচলতে এখন কাঠৰ দলং ইয়াত নিৰ্মাণ হ'ব লাগিছিল এখন চাবুৱে নিৰ্মাণ হ'ব লাগিছিল কৰিমগঞ্জৰ মানিককোনা গাঁৱৰ আকৌ পকী দলং হ'ল নহ'ল পকী দলঙলৈ যোৱা পথছোৱা আহে 100 মিটাৰ মাটি ভৰাবলৈহে সময় নহ'ল ব্যাকুম বিভাগটোৰ থাওৰা সমষ্টিৰ ডিমৌ নৈ মথাউৰিৰ আকৌ 3 কিলোমিটাৰেই হৈ পৰিল পৰিত্যক্ত দুদৰমুখ কোচগাঁও কছাৰী পথাৰ গাঁৱৰ ৰাইজে যাতায়াতৰ বাবে ব্যৱহাৰ কৰি আহিছে এই মথাউৰি বাহন চলাচলৰ দূৰৰে কথা এতিয়া খোজকাঢ়ি পাৰ হোৱাৰো নোৱাৰা অৱস্থা ৰাইজৰ আজি 6-7 বছৰে একাংশ তুলিলে আৰু পূব অংশ তুলিলে কিন্তু পশ্চিম অংশ প্ৰায় 3-4 কিলোমিটাৰ ৰাস্তা আজিলৈকে কোনো ব্যৱস্থা নাই আৰু বিভাগীয় কৰ্তৃপক্ষেও আজিলৈকে কোনো ইয়াত আমাৰ দেখা পোৱা নাই বিধ্বস্ত পথৰে উন্নয়নৰ সপোন দেখা চৰকাৰখনলৈ এতিয়া ৰাইজৰ প্ৰশ্ন কেতিয়া আহিব পৰিৱৰ্তন ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ